বাৰিছবিতং বাতৰিলৈ এটিএম হেক সন্দৰ্ভত আহি পৰিছে চাঞ্চল্যকৰ তথ্য। দুৰস্কৰ পৰা লুটপাট চলিছিল গুৱাহাটীৰ এটিএমত। এটিএম হেক কৰি লুট কৰি লৈ যোৱা হৈছিল লাখ লাখ টকা। মুম্বাইত গ্ৰেপ্তাৰ কৰা হৈছে তুৰস্কৰ দুই হেকাৰক। গুৱাহাটীৰ পৰা যোৱা ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিলে এই দুই তুৰস্কৰ হেকাৰক। ধৃত দুই হেকাৰৰ নাম আব্দুল হালিক ইউৰগান আৰু ইউৰা ইগদি। গুৱাহাটীত সংঘটিত 46টাৰো অধিক এটিএম লুটত জড়িত এই দুই হেকাৰ। কলাবাৰ এখন হোটেলত বাহৰ পাতি আছিল এই দুই তুৰস্কৰ হেকাৰে। হেকাৰ দুজনে মোবাইল ফোন অফ কৰি ৰাখিছিল। ভিজুৱেল চাই অভিযান চলাওঁতে জালত পৰিল এই দুই হেকাৰ। এটিএমৰ চিচিটিভিৰ ভিজুৱেল লৈ আৰক্ষীয়ে অভিযান চলাইছিল। ইতিমধ্যে দূৰৰে পৰা জব্দ কৰা হৈছে 10খন নকল এটিএম, এটা লেপটপ, মুঠ 16,85,000 টকা। দুয়ো লুট কৰিছিল এটিএম হেক কৰি। এটা বৃহৎ গেঙৰ সদস্য তুৰস্কৰ আব্দুল হালিক আৰু ইউৰা ইগদি। ইতিমধ্যে মহানগৰ আৰক্ষী আয়ুক্ত দীপক কুমাৰে সমগ্ৰ অভিযান সন্দৰ্ভত সংবাদ মাধ্যমক সদৰি কৰিছে। গুৱাহাটীত একেদিনাই হেক কৰিছিল 2-3টাকৈ এ টি এম। দুদিনত পল্টন বজাৰ থানাত ৰুজু কৰা হৈছিল মুঠ 25টা গোচৰ। এ টি এমত স্কেনাৰ আৰু গোপন কেমেৰা লগাই লুটিছিল ধন। আৰু ইতিমধ্যে আপোনালোকে সেই দৃশ্যকেইটা পূৰ্বে দেখিছিল কিদৰে এ টি এমত কীপেডৰ ওপৰত কেমেৰা মেমৰি কাৰ্ড সংলগ্ন যন্ত্ৰ লগোৱা হৈছিল। তাৰ লগতে কাৰ্ড স্কেনাৰতো লগোৱা হৈছিল হেক কৰিব পৰা যন্ত্ৰ। আৰু এইদৰে এতিয়া গুৱাহাটী মহানগৰীত তুৰস্কৰ পৰাই জাল মেলিছিল এই দুই হেকাৰে। সমগ্ৰ অভিযানত ইতিমধ্যে আৰক্ষীৰ সকলো কথা পোহৰলৈ আহিছে। কিদৰে মুম্বাইত বাহৰ পাতি এই দুই তুৰস্কৰ হেকাৰে গুৱাহাটীৰ এটিএমৰ পৰা হেক কৰি ধন লুটি আহিছিল। ইতিমধ্যে মুঠ 46টা গোচৰ গুৱাহাটীত ৰুজু হৈছে এটিএম হেক সন্দৰ্ভত। কেৱল পল্টন বজাৰ থানাতে ৰুজু হৈছে 25টাকৈ গোচৰ। আগত পৰা এইটো জানে কি ইয়াত আমাৰ গুৱাহাটী টাউনত বহুত জেগাত তেনেকুৱা স্কিমৰ মেচিন লগোৱা হৈছিলে এটিএমত। 3টা বেংকত আমি পাইছিলো। একটা প্রথম আমি বেলতলাত পাইছিল, লাস্ট গেটত এস বি আইত লগোৱা আছিল স্কিমার মেশিন আর ক্যামেরা, স্পাই ক্যামেরা। তারপর আমি লাচিত নগরতো পালো কি তাতো এনেকুৱা স্কিমার মেশিন আর স্পাই ক্যামেরা লগোৱা আছে। আর তারপর লাস্ট আমি যে পাইছো এইটো হাতিগাঁওত ইউনিয়ন ব্যাংকত আমি পালো স্কিমার ক্যামেরাটো লগোৱাটো। তারপর আমি যেতিয়া এইটো আমি পোৱা পিছত গোটেই ফুটেজ বিলাক এনালাইসিস করলো। গোটেই এনালাইসিস করা হল, গোটেই বস্তুবিলাক আৰু চোৱা হল, সোর্স বিলাক লগোৱা হল। তারপর আমি কিছু মানুহটো আইডেন্টিফাই কৰিব পাৰিলো কি সেইটো মানুহ ইনভলভ মানে হব পাৰে, এনেকুৱা আমি আইডেন্টিফাই কৰিলো। তাক ফাৰ্দাৰ আমি ভেৰিফাই কৰিলো, এইটো বস্তু ফাৰ্দাৰ ডিটেইল আমি জুটালো। ফাৰ্দাৰ ডিটেইল জুটোৱা পিছত আমি এইটো বস্তু ইয়াৰ ওপৰত আমি আহি লাগিলে সেইটো হৈ গ'ল। প্ৰথম দৃষ্টা সেইটো চাবিত হৈ গ'ল কি সি দুইটা মানুহ যি আছে সেইটো ইনভলভ আছে, যি ইয়াত স্কিমাৰ লগাইছিলে আৰু বম্বাইত সেইবিলাক টকাটো ওলাইছিলে এ টি এমত। তেতিয়া আমি লোকেশন এইটো লগাই তাৰপিছত আমি এইটো খবৰ পালো কি আমি মনিটৰ কৰাৰ পিছত, ডিটেইল ওলোৱাৰ পিছত আৰু গোটেই যিমান আমাৰ চ'ৰ্চ হিচাপে আছে হিচাপ লগাই আমি ওলাব পাৰিলো কি বম্বাইত তেখেতৰ আছে, দুইটা আছে যাৰ ইয়াত আমি প্ৰুফ পাইছিলো। তেতিয়া আমি ডি চি পি ক্ৰাইম কোলাবা বম্বাইৰ লগত আমি কণ্টেক্ট কৰিলো। আমাৰ ক্ৰাইম ব্ৰাঞ্চটো কণ্টেক্ট কৰিলে, আমাৰ ক্ৰাইম ব্ৰাঞ্চৰ অফিচাৰবিলাক গ'ল আৰু তাৰপিছত তাত সি দুইটা আমি তাত মানুহ ধৰিছো। একটাৰ নাম আছে ইদগি ইমৰা IDGI ইদগি IMRAH ইমৰা। আৰু ছেকেণ্ড আছে আব্দুল হালেক। এই দুইটা আছে, সেই দুইটাকে যেতিয়া তাত আমি আমি আরেস্ট করিলো, তাত আমি ধরিলো, তেতিয়া তাক সুধপুছ করার পিছত আর চেক করার পিছত তারপরা আমি ব্ল্যাঙ্ক এটিএম টু পালো 8-10টা তার লগত পাইছো, ল্যাপটপ পাইছো। সেইটো এতিয়া যাঞ্চ হব, ল্যাপটপ বিলাকৰ যাঞ্চ হব। এতিয়া সেইটো দুনো যে আছে সেইটো বম্বাই পুলিশ আমাৰ খুব সহযোগ কৰিছে আৰু বম্বাই পুলিশত সহযোগত আমি ধৰিব পাৰিছো। আৰু দুনো টার্কি নেশ্যনেল হয়, তাৰ পাছপোৰ্ট বিলাকো আমি সব এতিয়া ভেৰিফাই কৰি আছো, ডকুমেণ্ট আনি আছো, ডিটেইল আনি আছো আৰু তেখেতবিলাকৰ টুৰিষ্ট
টুৰিষ্ট ভিজাত ইয়াত আহিছিলে, ভিজা বিলাকো চাইছো, ভিজা সেইবিলাকত এতিয়া আছিলে, এতিয়া এক্সপায়াৰ হোৱা নাছিলে, আৰু এইটো গোটেই বস্তু আমি চাই আছো, গোটেই ইনভেষ্টিগেশ্যনটো হৈ আছে।